তো হে বাডিস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মোৰ নাম দীপজ্যোতি দত্ত, আপোনাৰ সৈতে আপোনাৰ মৰমৰ ইউটিউব চ্যানেল ডিডি ব্লগছ অফিচিয়েল 06। তো আজি নতুন এটা কণ্টেণ্ট আপোনালোকৰ মাজত আগবাঢ়িছোঁ। কমেও এসপ্তাহ দুসপ্তাহ গ'ল কোনো ধৰণৰ কণ্টেণ্ট ইউটিউব চেনেলত আপলোড কৰা নাই, তো অলপ এক্সামৰ কাৰণে ব্যস্ত আছিলোঁ। চ' পুনৰ আকৌ পূৰ্ণ গতিৰে ব্লগ আহিব। এতিয়া আমাৰ এতিয়া 10-11 তাৰিখে মানে আমাৰ ধলাজানত ৰংগমঞ্চত তো শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা হ'ব, মানে আয়োজিত কৰিছে সমূহ অঞ্চলবাসীয়ে। তো তাৰ প্ৰস্তুতি চলি আছে। আজি দেওবাৰ, আমাৰ গোটেই আমাৰ ককাইদেউসকল ইয়াত আছে, কামত ব্যস্ত হৈ আছে, আমাৰ ৰংগমঞ্চ সজোৱা হেৰি কৰা ঠিক কৰাৰ পৰা ধৰি। তো ইয়াত ক্লিক কি কি হয় প্ৰতিটো ক্লিপ আজি দেখাব। তাৰ কাৰণে এইটো ব্লগ কেনেকুৱা হ'ব যে আমাৰ গোটেই কমিটিখনে বা আমাৰ যিমানখিনি এক্টিং যিখিনিয়ে কৰিছে, তো সকলোখিনি মই ক্লিপ আপোনালোকক দেখাব ট্ৰাই কৰিম আজি দিনটোত। তো গোপ গোপী পা ধৰি মানে সকলো আৰু মইতো কৈ দিলোঁ আপোনালোকক। তো যিসকল ব্যক্তিয়ে বৰ্তমান মোৰ চেনেলটোৰে নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু ইফালে থকা বেল একাউণ্টটো দবাই দিব, যাতে যি যি ভিডিঅ' বনাম তাৰ ন'টিফিকেশ্যন অতি সোনকালে আপোনালোকে পাই যাব। তো ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বিভিন্ন ৰাজ্য বিভিন্ন দেশৰ পৰা আহি আমাৰ বিজ্ঞানীসকল ইয়াত পৰীক্ষা নিশা চলাবলৈ আহি উপস্থিত হৈছেহি। এয়া এখেতৰ নাম ডক্টৰ জিতু, এখেত দীপজ্যোতি কেলিফৰ্নিয়াৰ পৰা আহিছে, এইজন তেখেতৰ নাম ডবল ডক্টৰেট, তেখেতে বিলাতী জোকৰ ওপৰত গৱেষণা আৰম্ভ কৰিব। বিলাতী জোকে চিন্তাৰ পিছত ডক্টৰেট ডিগ্ৰী লৈছে অকল জোকৰ ওপৰতে। এয়া আমাৰ ককাইদেউৰ পৰা লাগি আছে, কামত ব্যস্ত একদম একদম 10-11 তাৰিখলৈ উখল মাখল পৰিৱেশ সৃষ্টি কৰিব। আমাৰ এতিয়া খলকনি জ্বলাব আমাৰ অক্তিম দাই আজি। আমাৰ ইয়াৰ সকলোৱে চিনিবা মণিকাঞ্চন প্ৰেজেঞ্চৰ MD তথা আমাৰ কলল বনিয়াদা, সকলোৱে লেণ্ডলৰ্ড বুলি চিনি পায়, কিছুমানে কাৰোবাৰ পিতৃ বুলিও চিনি পায়। তো এজন জনপ্ৰিয় ব্যক্তি আমাৰ কলল বনিয়াদা, আমাৰ কললে ফালিব আমাৰ আজি কামত ব্যস্ত হৈ আছে। ৰাইজসকল আমাৰ এয়া লগত আছে, আমাৰ এই ৰাসৰ লগত জড়িত সম্পাদক মতে আমাৰ সকলোৱে মৰমৰ কলুদা। আপোনালোকে সকলোৱে আমাৰ মেইন চেনেল যিটো মণিকাঞ্চন প্ৰেজেঞ্চ ইউটিউব চেনেলটোত বেলেগ বেলেগ ৰোলত দেখিছে আমাৰ লগত জড়িত আমাৰ একদম জ্যেষ্ঠ ব্যক্তিজন। তো আমাৰ সকলোৱে এজন মানে আমাৰ ৰাস কমিটিৰ সম্পাদকটোৱে। তো কলুলাৰ লগত আমি পাতিব বিচাৰিম যে কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলি আছে। অলৰেডি ক্লিপটো দেখিলে অলপ, তথাপিও আমি দুটামান কথা জানিব বিচাৰিম। 34তম নাট্যবৰ্ষ, মই আগতো কৈছোঁ যিহেতু এয়া আমাৰ 34তম ৰাস মহোৎসৱ, ব্যতিক্ৰম হ'বই। এইবাৰ আমাৰ মঞ্চত উপভোগ কৰিবলৈ পাব অসমৰ যিজন আমি কি বুলি ক'ম, এজনে কি বুলি ক'ম, এজনক জনপ্ৰিয় এজন ধাৰাবাহিক ভ্ৰাম্যমান মঞ্চ বোলছবি জগতৰ এজন অপ্ৰতিদ্বন্দ্বী সম্ৰাট, হাস্যৰসৰ অপ্ৰতিদ্বন্দ্বী সম্ৰাট অতুল বাচনি, তেখেতো আহি আছে আমাৰ মাজলৈ। অতুল বাচনি আহিব, আমাৰ দীপজ্যোতিও আছে আৰু ই নিজেও অভিনয় কৰিছে মোৰ ভাতৃ। তাৰপিছতে আৰু গৌৰৱৰ কথা যে ইতিমধ্যে হৈ যোৱা যি কংসালয় প্ৰতিযোগিতা, শতবৰ্ষম ভিত্তিক যি কংসালয় প্ৰতিযোগিতা, তাত দ্বিতীয় শ্ৰেষ্ঠ বসুদেৱৰ পুৰস্কাৰ পাবলৈ সক্ষম হোৱা জনপ্ৰিয় অভিনেতা হেমন্ত কলিতা, লগতে এইবাৰ আমাৰ মঞ্চ শুৱনি কৰিব হেমন্ত কলিতাই, অসমৰ লগতে অসমৰ বহিৰাজ্যতো গৈ ৰাজ্যৰ মৰম বুটলিবলৈ দৰ্শকৰ আশীৰ্বাদ পাবলৈ সক্ষম হোৱা নিতুমণি থাকিব, ভণ্টি কৰবি থাকিব, গুলেশ্বৰ দা থাকিব জনপ্ৰিয় অভিনেতা, তাৰপিছতে জিতু দা আছে, উৎপল আছে, মুঠতে এইবাৰ আমাৰ মঞ্চখন একেবাৰে গমগমীয়া হৈ থাকিব এই 34তম বৰ্ষত। ধন্যবাদ। তো আপোনালোকে গম পালে যে আমাৰ মহাৰাষ্ট্ৰ 10-11 তাৰিখৰ দিনা কোনকেইজন শিল্পী আহিব জনপ্ৰিয়। তো অতুল পাচনি সকলোৰে মানে মৰমৰ, সকলোৰে এজন শ্ৰদ্ধাৰ। তো মানে আপোনালোকক মই প্ৰতিটো ক্লিপ প্ৰতিটো চিন আপোনালোকক মই দেখাব ট্ৰাই কৰিম যে আমাৰ কি হয়। 10-11 অলৰেডি আমাৰ 8 তাৰিখৰ পৰা প্লেন আছে, 12 তাৰিখমানলৈকে 5 দিনীয়া প্ৰগ্ৰেম। তো আমি 5 দিনৰ প্ৰতিটো দিনৰ প্ৰতিটো ক্লিপ মই আপোনালোকক দেখাব ট্ৰাই কৰিম। ৰাতি দেখাবলৈ অকণমান প্ৰব্লেম হ'ব। আৰু এটা ভাল খবৰ, আমাৰ ডিডি ব্লগছ ফেমিলি আৰু মণিকাঞ্চন ফেমিলি সমূহ সদস্যসকলক জনাব বিচাৰিছোঁ যে মই আমাৰ এই যি তো 11 তাৰিখে যি আমাৰ শ্ৰী শ্ৰীকৃষ্ণৰ মহাৰাস হ'ব, তো সেইদিনা মোৰ প্ৰস্তাৱনা নাৰদৰ চৰিত্ৰ অভিনয় কৰিম। তো সকলোৱে আশীৰ্বাদ কৰিব যাতে
ভালদৰে কৰিব পাৰো কাৰণ তেনেকে ৰাখত নাৱত প্ৰথমবাৰ কৰিব গৈছো ইনি আগতে ভাওনাত কৰিছিলো কিন্তু তথাপি চেষ্টা কৰিম ৰাইজক আমোদিবৰ বাবে তো আৰুখিনি ক্লিপ দেখাম আমাৰ মাই অলপ পৰকে আমাৰ খানা কৈ আছে আমি সকলো কমিটি সকলো ব্যক্তিয়ে মানে কামত ব্যস্ত হৈ আছিল ৰাতিপুৱা পৰা তো খানা এটা আয়োজন কৰা হৈছে তো খানা কি কি হয় আমি সেইখিনি চিনো মই দেখাব ট্ৰাই কৰিম লোকক তো ভিডিওটো স্কিপ নকৰিব ধুনীয়াকৈ চাই থাকিব No. Right there, right there. What the Kale, why the Kale? তো হে গাইজ বৰ্তমান মই এটা ঘৰ আহি পাইছোহি আৰু গোটেই দিনটো মানে বহুত কষ্ট কৰিলোঁ বহুত ভাগৰ লাগিছে আজি ইফাল পৰা ইফালে ঘূৰিলোঁ ৰাখৰ ইটো কাম কৰিলোঁ তাৰপিছতে আৰু এতিয়া কালেকশ্যনৰ পৰাও উঠি আহিছোঁ আপোনালোকে দেখালোঁ ক্লিপখিনি কেনেকুৱা কি কি কৰা হ'ল কালেকশ্যন আমি তো এটা বেলেগ ধৰণৰ এটা উৎসাহ বেলেগ ধৰণৰ ফূৰ্তি হয় মানে এটা ফেষ্টিভেলক লৈ এতিয়া আমাৰ ইয়াত বিহু হওক ৰাস হওক মানে এটা বেলেগ ধৰণৰ এটা ৰাইজৰ মাজত বেলেগ ধৰণৰ এটা উৎসাহ থাকে চ' বেছি একো ক'বলৈ মানে বহুত ভাগৰ লাগিছে টোপনিও আহিছে তো 10-11 তাৰিখে আহিব সমূহ ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতা কামনা কৰিলোঁ তো আজিলে ভিডিঅ'টো মই সমাপ্ত কটাইছোঁ তো আহি আছোঁ নতুন এটা ভিডিঅ'লৈ চাই থাকিব ডি ডি ব্লগছ অফিচিয়েল